মাদলৰ তালে তালে ঝুমুৰ নাচি মথুৰাপুৰ উদয়পুৰত কৰম পৰব পালন। ভাদ মাহৰ শেষৰ দিনটোত শনিবাৰে চৰাইদেউ জিলাৰ মথুৰাপুৰ উদয়পুৰত এদিনীয়া কাৰ্যসূচীৰে কৰম উৎসৱ পালন কৰা হয়। আদিবাসী সুৰক্ষা সমিতি, অসম উদয়পুৰ প্ৰাথমিক সমিতি, উদয়পুৰ আৰু মথুৰাবাসী ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক মুকলি কৰম উৎসৱ অনুষ্ঠিত কৰা হয়। ভাদ মাহৰ কাশী ফুল অৰ্থাৎ কহুৱা ফুলাৰ বতৰ উদযাপন কৰা হয় কৰম পৰব। কৰম পৰব হৈছে আদিবাসী জনগোষ্ঠীৰ এক অন্যতম জাতীয় কৃষ্টি। বৃহত্তৰ অসমীয়া জাতীয় সংগঠনৰ অংগ হিচাপে আদিবাসী জনগোষ্ঠীৰ কৰম পৰবে সম্প্ৰীতি কঢ়িয়াই আনি অসমৰ জাতীয় ঐক্য সুদৃঢ় কৰি আহিছে। কৰম পৰব উপলক্ষে ওৰে নিশা মাদলৰ তালে তালে ঝুমুৰ নৃত্য ডেকা গাভৰু সকলো মতলীয়া হৈ পৰে। কৰম উৎসৱ অসমৰ আদিবাসী চাহ জনগোষ্ঠীসকলৰ এক সাৰ্বজনীন জনপ্ৰিয় আৰু তাৎপৰ্যপূৰ্ণ অনুষ্ঠান। এই উৎসৱ এক কৃষিভিত্তিক, কৃষি কাৰ্য যাতে ভাল উৎপাদন হয় তাৰ উদ্দেশ্যে এই কৰম পৰব পালন কৰা হয়। এইটো হৈছে এটা প্ৰাকৃতিক পূজা আৰু আদিবাসী জনসমাজে হাজাৰ হাজাৰ বছৰৰ আগৰে পৰাই প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষাৰ কাৰণে আৰু গছ অৰ্থাৎ পৃথিৱীত যাতে গছ বাচি থাকে আৰু গছ বাচি থাকিলে যে মানুহ বাচি থাকিব তেনেকুৱা ধৰণৰ এটা চিন্তা আদিবাসী জনসমাজত আছিল আৰু এটা লোকবিশ্বাস আৰু এই লোকবিশ্বাস ক্ৰমান্বয়ে আহি আহি পূজাত ৰূপান্তৰিত হৈছিল আৰু আজি সন্মিলনলৈ আইচাৰ সন্মিলন হোৱাৰে পৰা এই কৰম পৰবৰ যি সন্মিলনৰ স্থলী যিটো মঞ্চ তৈয়াৰ কৰা হয় এই মঞ্চৰ জৰিয়তে সমগ্ৰ অসমৰ আদিবাসী চাহ জনগোষ্ঠী চাহ শ্ৰমিক সমাজৰ সমন্বিতে প্ৰতিটো জাতি জনগোষ্ঠীয়ে সাংঘাতিক সাংস্কৃতিক সমন্বয়ৰ বাট মুকলি কৰা হৈছে আৰু সাংস্কৃতিক সমন্বয়ৰ জৰিয়তে সম্প্ৰীতিৰ এটা সমাজ গঢ়াৰ কাৰণে এই মঞ্চখনে এটা উল্লেখযোগ্য ভূমিকা পালন কৰিছে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।